আজি মুৰ্গী মাংসৰ ৰেচিপি এটা লৈ আহিছোঁ আৰু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ এটা নতুন ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে আৰু সুস্থ আছে, ভালে কুশলে থাকক, ভালে কুশলে থকাটোকে বিচাৰোঁ। আৰু আজি মই লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ, কৈছোঁৱে নহয়, মুৰ্গী মাংসৰ লোকেল মুৰ্গীৰ এটা ৰেচিপি। লোকেল মুৰ্গী মাংস বহুতো ষ্টাইলত বনায় আৰু বনাবও পাৰি, ময়ো বনাওঁ তেনেকৈ বহুতৰ লগতে। কিছুমান মানে ধৰি লওক আলুৰ লগত হওক, বিলাহীৰ লগত হওক, জালুকীয়া চিকেন, লাই শাকৰ লগত, বহুতৰ লগতে মানে লোকেল মুৰ্গীটো বনাব পাৰে। কিন্তু মই আজি একেবাৰে গাঁৱলীয়া ষ্টাইলত আগতে যে বনায় সেই তেনেকৈ মানে একেবাৰে চিম্পুলকৈ বনাইছোঁ, কিন্তু খাবলৈ বহুতেই টেষ্টি হয় তেনেকৈ বনালে। মই আগতে তেনেকৈ বনাওঁ আৰু কেতিয়াবা মই এনেকৈ মানে বনাওঁ। গতিকে আজি আপোনালোকৰ মাজলৈকো লৈ আহিছোঁ এনেদৰে বনাই পেলাই এটা ভিডিঅ'। খাবলৈ বহুত টেষ্টি হয়, কম মছলাৰে বনাম, বেছি মছলাও মই ব্যৱহাৰ নকৰোঁ। আৰু আপোনালোকে চাই থাককচোন, আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই পেলাই ভাল পাব। একেবাৰে শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই পেলাই আপোনালোকৰ কেনেকুৱা লাগিলে। তেনেহ'লে ব'লক দেৰি নকৰি আমি ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। চাওক, মই ৰেচিপিটোৰ কাৰণে এয়া মাংস লৈ লৈছোঁ। মাংসখিনি প্ৰায় 3 পোৱামান হ'ব কিজানি। এই মাংসটো মানে ঘৰতে কটা হয় আৰু ওজনটো তেনেকৈ কৰা নহ'লে, কিন্তু 3 পোৱামান হ'ব যেন লাগিছে। আৰু এইখিনি মাংস লোকেল মুৰ্গী মাংস লৈ লৈছোঁ। তাৰপিছত এইফালে লৈছোঁ এইটো আলুটো যে সৰু আলু হয়, মই খালি 2 পিচহে কৰি দিছোঁ। এয়া দেখিছেনে, সৰু আলু গুটি হয়। তাৰপিছত এয়া অলপমান পিঁয়াজ লৈছোঁ, আদা নহৰু থেতালি লৈছোঁ, ইমানেই লৈছোঁ। আৰু বাকী জিৰা জালুকৰ গুড়ি দিম, সেইখিনি মই যেতিয়া কেৰাহীত দিম তেতিয়া সকলোখিনি দেখুৱাই থাকিম। এতিয়া মই ৰেডি কৰি লোৱা এইখিনি আপোনালোকক প্ৰথমতে দেখুৱাই লৈছোঁ। এতিয়া গেছটো জ্বলাই দিছোঁ। জ্বলাই দি পেলাই কেৰাহীটো পাতি দিছোঁ। কেৰাহীটো পাতি পেলাই অকণমান গৰম হ'বলৈ দিছোঁ। তাৰপিছত দি দিছোঁ ইয়াতে মিঠাতেলত যে মাংস বনালে বহুতেই ভাল লাগে খাবলৈ, টেষ্টটো বহুতেই ধুনীয়া হয়, গতিকে মিঠাতেলকে দি লৈছোঁ। তাৰপিছত ইয়াতে অকণমান গৰম হোৱাৰ পিছত দিছোঁ এখিলা তেজপাতখিলা অকণমান মানে এনেকৈ তেলতে অকণমান ভাজি লৈছোঁ। আৰু তাৰপিছত ইয়াতে দিম পিঁয়াজখিনি কাটি পেলাই থৈ দিছিলোঁ। তাৰপিছত এতিয়া হাতেৰে অকণমান মোহাৰি দিছোঁ। মোহাৰি পেলাই মানে দিছোঁ, এইখিনি অকণমান এখিলা হৈ গ'লে মানে বেছি ভাল হয় আৰু, গতিকে এনেকৈ মোহাৰি দিছোঁ। দি পেলাই এতিয়া তেলত দি দিছোঁ। আৰু পিঁয়াজখিনি দিয়াৰ পিছত যে এইখিনি ভালকৈ অলপ সময় ভাজি থাকিম। আৰু অলপ সময় ভাজি থাকি মানে এইখিনি অকণমান ৰঙচুৱা হোৱালৈকে ভাজিব লাগে পিঁয়াজখিনি। আৰু যিহেতু ৰঙচুৱা হ'লেহে মাংসৰ কালাৰটো বহুত ধুনীয়া হয়, গতিকে পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱালৈকে ভাজিব ল'ব লাগে। আৰু এয়া চাওক, ধুনীয়াকৈ ভাজি আছোঁ মই অকণমান ৰঙচুৱা হোৱালৈকে, একেবাৰে দেৰি যাবলৈও নিদিব। তাৰপিছত ইয়াতে দি দিম 2টা কেঁচা জলকীয়া। সেয়া চাওক, কেঁচা জলকীয়া লৈ লৈছোঁ। এই 2টা হৈছে ফিৰিঙি জলকীয়া, বহুত জ্বলা হয়, গতিকে 2টাহে দিছোঁ মই। আপোনালোকে জোখমতে দি দিব। এতিয়া মই দুফাল কৰি পেলাই জলকীয়াকেইটা তেলতে দি দিছোঁ। দিয়াৰ পিছত অকণমান লৰাই দিছোঁ আৰু পিঁয়াজখিনিৰ লগত ধুনীয়াকৈ ভাজি আছোঁ। ভাজি এইখিনি অকণমান ৰঙচুৱা কালাৰ হ'বলৈ ধৰিছে। আৰু এয়া চাওক, মই আপোনালোকক ওচৰৰ পৰা দেখুৱাই দি আছোঁ, ৰ'ব। এয়া দেখিছেনে, লৰাই আছোঁ। তাৰপিছত আপোনালোকে দেখিবলৈ পাইছে, দেখিছে আপোনালোকে যে পিঁয়াজখিনি অকণমান কালাৰটো চেঞ্জ হৈছে, অকণমান ৰঙচুৱা নিচিনা টাইপৰ হৈছে। আৰু এইখিনিলৈকে ভাজিলে হয়, ইমানখিনিলৈকে ভাজিলে হয়, একেবাৰে দি যাবলৈও নিদিব। তাৰপিছত এতিয়া ইয়াতে দি দিম মাংসখিনি দি দিব লাগিব। আৰু তেলতে মই মছলাটো দি নিদিওঁ, সেনেকৈ পেলাই বনাম। এতিয়া মই ইয়াতে দি দিছোঁ মাংসখিনি। এয়া চাওকচোন, ধুনীয়াকৈ ধুই কৰি লৈ পেলাই মাংসখিনি মই থৈছিলোঁ, সেইখিনি এতিয়া তেলতে দি দিছোঁ। দিয়াৰ পিছত এতিয়া মাংসখিনি পিঁয়াজৰ লগত ভালকৈ এবাৰ দুবাৰমান এনেকৈ একদম মানে মিক্স হোৱালৈকে ভালকৈ এনেকৈ লৰাই ল'ম। তাৰপিছত ইয়াতে আকৌ অকণমান হালধিও দি দিলোঁ দেই। প্ৰথমতে হালধি নিমখটো দি লৈছোঁ। আপোনালোকে যদি হালধি নিমখটো প্ৰথমতে মাংসখিনিৰ লগত মেৰিনেট কৰিও ল'ব পাৰে, নহ'লে এনেকৈ মাংসখিনি দিয়াৰ পিছতো হালধি নিমখটো দিও দিব পাৰে। দিয়াৰ পিছত এইখিনি ধুনীয়াকৈ মিক্স কৰি লৈছোঁ। এয়া চাওক, ভালকৈ লৰাই লৈছোঁ, লৰাই বগৰাই লৈ পেলাই তাৰপিছত এইখিনি অকণমান সময় এনেকৈ মিক্স কৰি পেলাই মানে ৰাখিম। আৰু এয়া চাওক, ধুনীয়াকৈ মিক্স কৰি দিছোঁ। প্ৰথমে এই ঠেংকেইটাৰ পৰা অকণমান লৰাবলৈ অসুবিধা হয়, তথাপিতো এয়া চাওক ভালকৈ লৰাই দিছোঁ। আৰু এয়া ধুনীয়াকৈ লৰাই দিলোঁ। আৰু ইয়াতে এতিয়া দি দিম মই আদা নহৰু। এয়া চাওক, মানে খুন্দনাতহে খুন্দি থেতেলিয়াই থৈছিলোঁ মই আদা নহৰুটো। এনেকৈ থেতেলিয়াই দিলে ইয়াৰ গোন্ধটো বহুতেই ভাল হয় আৰু টেষ্টটো বহুত ভাল লাগে, গতিকে মই থেতেলিয়াই দিওঁ প্ৰায়ভাগ মাংস বনালে। থেতেলিয়াই পেলাই দিলে বেছি ভাল হয়। মিক্সিত পিচি দিলে বেছি পানী গুৰি হৈ যায়গৈ যে, গতিকে মই থেতেলিয়াই দিলে ইয়াৰ গোন্ধটো বহুত ভাল লাগে আৰু টেষ্টটো বহুত ভাল লাগে, গতিকে মই যেনেকৈ থেতেলিয়াই পেলাই দিওঁ, আপোনালোকে এনেকৈ দি চাবচোন যদি নিদিয়ে। আৰু এয়া চাওক, আদা নহৰুখিনি দিয়াৰ পিছত মই ভালকৈ আকৌ এবাৰ লৰাই বগৰাই দিলোঁ। লৰাই কৰি দিয়াৰ পিছতে এইখিনি আকৌ এয়া চাওক ভালকৈ গোটাই লৈছোঁ মাজলৈ।
এয়া দেখিছেনে তাৰপিছত দি দিম মই ইয়াতে জালুক জিৰা এই জালুক জিৰাখিনি মই পিচি পেলাই জালুক আৰু জিৰা বজাৰৰ পৰা আনি ভালকৈ ধুই ৰ'দত দি পেলাই পিচি পেলাই এনেকৈ এটা টেমাত ভৰাই ৰাখিছিলোঁ আৰু সেই জালুক জিৰাটোকে মই দি দিছোঁ আৰু জলকীয়াখিনিও মই মাইক্ৰ' জলকীয়া বুলি কয় যে বজাৰত পায় ৰঙা ৰঙা দীঘল দীঘল সেই জলকীয়াটো আনি ৰ'দত ভালকৈ শুকুৱাই পেলাই এইখিনি মই গুড়ি কৰি ৰাখিছোঁ বহুত জ্বলা হয় দেই জলকীয়াখিনি মাইক্ৰ' জলকীয়া বহুত জ্বলা হয় আৰু এতিয়া মই যিহেতু চৰ্দিৰ নিচিনাও অকণমান লাগি আছে গতিকে মই এয়া জলকীয়া অলপমান সৰহকৈ দি পেলাই ধুনীয়াকৈ এইখিনি আকৌ মিক্স কৰি দিছোঁ বেছি মানে মছলা আৰু বেলেগ একোৱেই ব্যৱহাৰ নকৰোঁ জালুক জিৰা আদা নহৰু আৰু জলকীয়াটোৱে দিম আপোনালোকে ইচ্ছা কৰিলে জালুকটো অকণ বেছিকৈ দিব পাৰে মই সেই জালুকটো বেছিকৈ দি পেলাই জিৰাখিনিৰ লগত যিহেতু মানে পিছা হৈ আছিলে গতিকে মই আৰু এক্সট্ৰাকৈ জালুকটো নিদিওঁ আৰু আপোনালোকে জালুক জিৰা দিলে আৰু জালুকটো অকণ বেছিকৈ দি দিব লাগে তেতিয়া বেছি ভাল লাগে যদি সেই চৰ্দিৰ নিচিনা ভাৱ এটা আপোনালোকৰ থাকে আৰু এয়া চাওক ধুনীয়াকৈ লৰাই বগাই পেলাই মই ঢাকনখন লগাই দিলোঁ আনফালে মই অকণমান গৰম পানী কৰিছোঁ মাংসখিনি দিবৰ কাৰণে পিছত দিব লাগিব লাহে লাহে গৰম হৈ থাক আৰু এইফালে ঢাকনখন উদঙাই দিছোঁ 2 মিনিটমান ঢাকি থৈছিলোঁ ঢাকাৰ পিছতে এইখিনি ঢাকনখন উদঙাই পেলাই তাৰপিছত এইখিনি এবাৰ লৰাই দিছোঁ কাৰণ আপোনালোকেও এনেকৈ লৰাই দিব বেছি সময় ঢাকি পেলাই নাৰাখিব নহ'লে আকৌ মাংসখিনি তলত লাগি যাবও পাৰে যে পুৰা যাব পাৰে গতিকে আপোনালোকেও মাজে মাজে লৰাই থাকিব এয়া চাওক এটা ঢাকোন দিয়াৰ পিছতে মাংসখিনি সেয়া দেখিছেনে ঠেংটোৰ পৰা অকণমান মাংসখিনি কোচ খাই আহিছে তাৰমানে অকণমান সিজিছে আৰু তাৰপিছত ইয়াত ভালকৈ লৰাই বগাই দিলোঁ ধুনীয়াকৈ লৰাই কৰি লোৱাৰ পিছত আকৌ এইখিনি প্ৰায় 2 মিনিটমান সময় ঢাকিয়ে ৰাখিব লাগিব এনেকৈ ঢাকি ঢাকিয়ে ভাজি থাকিব লাগিব এয়া চাওক ভালকৈ লৰাই লৈ পেলাই গোটেইখিনি আকৌ চপাই গোটাই দিছোঁ চপাই গোটাই দিয়াৰ পিছত এইখিনি মই আকৌ ঢাকনিৰে ঢাকি ৰাখিম এয়া দেখিলেনে ঢাকনিৰে ঢাকি ৰাখিলোঁ বেছি সময় নাৰাখোঁ মাজে মাজে মই কৈছিলোঁ নহয় লৰাই থাকিম বুলি এয়া চাওক আকৌ লৰাইছোঁ এনেকৈ মই প্ৰায় 4-5 বাৰমান এনেকৈ মানে ঢাকনটো উদঙাই লৰাই থাকিম এনেকৈ যদি আপোনালোকে নহয় মাংস বনালে যদি ভালকৈ ফ্ৰাই কৰি লয় মাংসখিনি তেলতে তেতিয়া মানে বেছি ধুনীয়া টেষ্টটো আহে ইয়াত চাওক মাংসখিনি এই ৰানটো দেখুৱাই দিছোঁ দেখিছেনে ছালখিনি কোচ খাই গৈছে বুলি যে মাংসখিনি কৈছিলোঁ তাৰমানে এইখিনি অলপমান সিজিছে গতিকে এতিয়া মই ইয়াতে দি দিম আলুখিনি আৰু মাংসখিনি আধা সিজা হওঁতেই মানে আলুখিনি দি দিব লাগে প্ৰথমতে মই আলু দিয়া নাই যিহেতু লোকেল মুৰ্গীটো সিজোতে অকণ সময় লাগে আৰু আলুখিনি গলি পেলাই নাইকিয়া হৈ যাবগৈ যে গতিকে মই লোকেল মুৰ্গীটো আধা সিজাই লৈছোঁ লোৱাৰ পিছতহে মই আলুখিনি দিছোঁ আৰু যিহেতু আলুখিনিও সৰু সৰু পিচটো গতিকে আলুখিনি পটককৈ সিজি যাব সেইকাৰণে মই প্ৰথমতে মাংসখিনি আধা ভজা কৰি ল'লোঁ তাৰপিছত মই আলুখিনি দি আকৌ অলপ সময় ভাজি ল'ম এনেকৈ ভালকৈ লৰাই কৰি দিছোঁ দিয়াৰ পিছত আকৌ ভালকৈ মিক্স হোৱাৰ পিছত এইখিনি ধুনীয়াকৈ সামৰি সুতৰি মাজলৈ আনিছোঁ আনি লোৱাৰ পিছত আকৌ ঢাকনিখন লগাই পেলাই অলপ সময় ঢাকি ৰাখি থ'ম যাতে আলুখিনিও ভালকৈ সিজি যায় এয়া চাওক ঢাকনিখন লগাই দিলোঁ অলপ সময় এনেকৈ ঢাকি ৰাখিলোঁ ঢাকি ৰখাৰ পিছত আকৌ মই উদঙাই দিছোঁ এনেকৈ এই প্ৰচেছটোতে যে আপোনালোকে বাৰে বাৰে মানে ঢাকি এনেকৈ ভাজি থাকিব যিমান ভাজিব মাংসখিনি সিমানেই মানে পিছলৈ টেষ্টটো ভাল হয় গতিকে প্ৰথমতে আধা ভাজাতে পানীখিনি দি নিদিব নহ'লে ভাল নালাগিব গতিকে এনেকৈ ভালকৈ ভাজি ল'ব আৰু ঘনে ঘনে লৰাই থাকিব নহ'লে তলত লাগি যাব পাৰে নহয় গতিকে ঘনে ঘনে লৰাই থাকিব আৰু এয়া চাওক মাংসখিনি আলুখিনি দিয়াৰ পিছত এক ঢাকোন দিছোঁহে আৰু এক ঢাকোন দিলেই সিজা নাই আলুখিনি অকণমান মই ভাঙি পেলাই চাইছিলোঁ মানে আলুখিনি সিজিছে নেকি বুলি পেলাই কিন্তু আলুখিনি সিজা নাই চাবচোন দেই মই এইখিনিতে ভাঙি পেলাই এপিচ চাইছিলোঁ এইয়া চাওক আলুখিনি সিজা নাই গতিকে মানে নহ'লে আৰু অলপ সময় ভাজিব লাগিব গতিকে এইখিনি আকৌ ধুনীয়াকৈ চপাই গোটাই লৈ পেলাই আকৌ ঢাকনিখন অকণমান সময় লগাই দিছোঁ এয়া চাওক এনেকৈ লগাই দিছোঁ মই লোকেল মুৰ্গী বনালে প্ৰায়ভাগ মই এনেকৈয়ে বনাওঁ আপোনালোকে কেনেকৈ বনাই জনাবচোন দেই কমেণ্টত মোৰ বনোৱা পদ্ধতিটো আপোনালোকৰ কেনেকুৱা লাগিলে লাষ্টত কমেণ্ট এটা কৰি জনাবচোন দেই এয়া চাওক আকৌ ঢাকনি লগালোঁ আকৌ ঢাকনি এৰুৱালোঁ এনেকৈ মানে বাৰে বাৰে ঢাকন লগাই এনেকৈ ভাজি থাকিবই লাগিব এইখিনি আৰু এতিয়া যিহেতু ঠাণ্ডা দিন আহিছে আৰু এইখিনি সময়তে যে অলপ আধা সিজা হৈ থাকোঁতে কোনে টেষ্টিং কৰি ভাল পায় বাৰু জনাব দেই কমেণ্টত এয়া চাওক আলু এডোখৰ ভাঙি দেখাইছোঁ দেখিছেনে আলুখিনি ভালকৈ সিজি গৈছে আৰু এতিয়া এইখিনি সময়তে মই ইয়াতে দি দিম পানী এইখিনি সময়তে আপোনালোকেও পানীটো দি ল'ব জোখমতে দিব যদি শুকান মাংস খাম বুলি ভাবে এইখিনি সময়তে উলিয়াই পেলাই আপোনালোকে খাই দিব দেই টেষ্টিং আৰু এয়া চাওক মই পানী দি দিলোঁ আমি খাবলৈ টেষ্টিং অকণমান উলিয়াই ল'লোঁ সেইখিনি আপোনালোকক দেখুওৱা নহ'লে ভিডিঅ' কৰা নহ'লে এতিয়া মই পানী ঢালি দিলোঁ আৰু এয়া পানী যিমানটো পানী লাগে আপোনালোকক সিমানটো পানী দি ল'ব মই অলপমান বেছিকৈ পানী দিছোঁ কাৰণ পানী দিয়াৰ পিছতো অলপমান সিজাব লাগিব সিজাই কৰি লোৱাৰ পিছতহে তাৰপিছত মানে শুহি পেলাই অকণমানহে হ'বগৈ চাবচোন জোলটো গতিকে মই একেবাৰে একেটা জোখতে পানীখিনি দি ল'লোঁ দিয়াৰ পিছত আকৌ ঢাকন লগাই দিলোঁ
ঢাকনিখন লগাই পেলাই মই প্ৰায় 10 মিনিটমান সময় উতলিবলৈ দিলোঁ। এয়া চাওক 10 মিনিটমানৰ পিছত আপোনালোকক মই দেখুৱাই দিছোঁ। এয়া দেখিছেনে পানীটো শুহিয়ে গ'লগৈ আৰু এইখিনি সময়তে আপোনালোকে আলুখিনিতো ধুনীয়াকৈ সিজিয়ে আছে। যদি ভাবে আলু অলপমান ভাঙি দিওঁ বুলি তেনেহ'লে আপোনালোকে আলু অলপমান ভাঙিও দিব পাৰে। এয়া চাওক ধুনীয়াকৈ সিজি গৈছে দেখিছেনে। মই ৰানটো আপোনালোকক দেখুৱাই দিছোঁ। একেবাৰে হাড়ডাল আধা ওলাই গ'লগৈ, অলপমানহে মঙহ লাগি আছে আৰু সেইখিনি আলুখিনি ধুনীয়াকৈ সিজি গ'ল। এইখিনি সময়তে আপোনালোকে আলুটো ভাঙি দিব পাৰে, আলুটো ভাঙি দিবও পাৰে। মই ইমান আলুটো ভাঙি আজি নিদিওঁ, গতিকে এনেকৈয়ে ৰাখিম। বেছি মই মানে থেপ থেপ কৰি নেপেলাওঁ আৰু গ্ৰেভিটো মানে বেছি ডাঠ কৰি নেপেলাওঁ। অকণমান এনেকৈ দিলে জোলটো খাই বেছি ভাল লাগে, গতিকে মই আলুটো বেছি ভাঙি নিদিওঁ। আপোনালোকে যদি মন কৰে আলুটো ভাঙি দিব পাৰে। এয়া চাওক ধুনীয়াকৈ আমাৰ মাংস একদম ৰেডি হৈ গ'ল প্ৰায়। আৰু এতিয়া লৈছোঁ মই লং, ইলাচি, ডালচেনি। এয়া চাওক একেবাৰে শেষত দিম মই লং, ইলাচি, ডালচেনি এনেকৈ খুন্দনাটোতে দি লৈছোঁ। খুন্দনাটো খুন্দি পেলাই গুড়ি কৰি ল'লোঁ। তাৰপিছত ইয়াৰ ওপৰতে দি দিছোঁ। ইয়াত মই মিট মছলা, গৰম মছলা পেকেটৰ, এইবিলাক চিকেন মছলা, এইবিলাক মছলা একোৱেই ব্যৱহাৰ নকৰিলোঁ। দেখিছে নহয় আপোনালোকে মই কি মছলা ব্যৱহাৰ কৰিলোঁ। তথাপিতো এনেকৈ বনালেও খাবলৈ বহুতেই ভাল হয়, বহুত টেষ্টি হয়। আৰু এইবোৰ মছলা একো পেকেটৰ মছলা ব্যৱহাৰ নকৰাকৈ আগতে বনাইছিলে। এতিয়ালৈহে বহুত জুতিৰে বনোৱা হ'ল নহয় জানো, কিন্তু আগতে তেনেকৈ বনাওঁতেও বহুত টেষ্টি লাগিছিলে কিন্তু খাবলৈ। তাৰপিছত এয়া চাওক একদম শেষ মানে সময়, গেছ অফ কৰি দিলোঁ। আমাৰ মাংস একদম ৰেডি হৈ গ'ল। এতিয়া ঢাকনখন লগাই দিলোঁ। প্ৰায় আধা ঘণ্টা 10 মিনিটমান সময় ৰাখি থ'ম। তাৰপিছত 10 মিনিটৰ পিছত এয়া চাওক মই এটা পতিলালে মাংসখিনি উলিয়াই পেলাই আপোনালোকক দেখুৱাইছোঁ। দেখিছেনে কিমান ধুনীয়া কালাৰ। একো মছলা তেনেকুৱা ব্যৱহাৰ কৰাই নাই, মাত্ৰ জালুক, জিৰা, আদা, নহৰু আৰু অকণমান জলকীয়া পাউডাৰ, সেইখিনিয়ে মই ব্যৱহাৰ কৰিলোঁ। আৰু একেবাৰে শেষত দিলোঁ মই অকণমান লং, ইলাচি, ডালচেনি গুড়া। লং, ইলাচি, ডালচেনি গুড়া দিলে যে ইমান ধুনীয়া গোন্ধ এটা আহে, ইমান ধুনীয়া ফ্লেভাৰ, মানে খাই বহুতেই ভাল লাগে জোলকণ। এয়া চাওক বেছি মই গ্ৰেভি বনোৱা নাছিলোঁ মাংসৰ জোলখিনি, বেছি মানে পানীকৈ বনোৱা নাছিলোঁ আৰু জোলখিনি এনেকৈ বনাইছিলোঁ। খাই কিন্তু বহুত টেষ্টি লাগিলে। আপোনালোকে এনেকৈ বনাই খাবচোন। আগতে চাগে খাইছিলে, এতিয়া চাগে মানে পাহৰিছে আৰু। এয়া চাওক মই এখন থাল সজাই ল'লোঁ খাবৰ কাৰণে। আৰু এটা ভোট জলকীয়া লৈছোঁ। ভোট জলকীয়াটো কিন্তু মই গোটেইটো নাখাওঁ দেই, অকণমানহে খাম চিকুটি, কাৰণ মাংসত বহুত জ্বলা হৈছে। গতিকে এয়া চাওক আজিৰ থালিখন মই আপোনালোকক ৰেডি কৰি দেখাই দিলোঁ। ইমানেই আছে, এটা চব্জি আৰু মাংস। এয়া চাওক এইখিনি হৈছে আমাৰ। মজা লাগিলে হ'লে দেই। আপোনালোকে এনেকৈ বনাই খাই নে নাখায় জনাবচোন কমেণ্টত। আৰু ভিডিঅ'টো চাই পেলাই কেনেকুৱা পালে সেইটো কমেণ্টত লিখিবলৈ নাপাহৰিব। আৰু আপোনালোকে ক'ৰ পৰা চাই আছে সেইটোও জনাব। বহুত মৰম দিছে, তাৰ কাৰণে বহুত ধন্যবাদ আপোনালোক সকলোকে। আৰু যদি মোৰ ভিডিঅ'টো চাই পেলাই ভাল লাগিলে তেনেহ'লে লাইক কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু যদি নতুনকৈ চেনেলটো চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব দেই। আৰু তেনেহ'লে আজিলৈ ভিডিঅ'টো ইমানতে সামৰি দিওঁ। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাই আছোঁ। তেতিয়ালৈকে আজিলৈ বাই বাই।